হেই হোৱাটছআপ গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল মিকদম ব্লগছ লৈ আপোনালোকক স্বাগতম জনাইছোঁ প্ৰথমে আজি গৰমত অলপ গাহৰি দানা বনাই আছোঁ অৱস্থা একদম বেয়া হৈ গৈছে অকণমান আপোনালোকলৈ ভিডিঅ'টো বনাই দিম বুলি ভাবিলোঁ প্ৰথমতে দানা মানে এতিয়া কেনেকৈ আৰম্ভ কৰিলোঁ কচুখিনি এনেকৈ ছাইডত ধুনীয়াকৈ ৰাখি লৈছোঁ আৰু এইফালে মোৰ কচু দানা কচু এতিয়া সিজাই আছোঁ প্ৰথমে এনেকৈ চৌকাটো বনাই লৈছোঁ ভালকৈ এনেকৈ ট' এটা লৈ লৈছোঁ ডাঙৰমীয়া আৰু ইয়াত টু প্ৰথম আৰম্ভ কৰোঁতে মই প্ৰথম পানী দি লৈছোঁ আৰু পানী প্ৰায় দুটিন পানী দি লৈছোঁ প্ৰথম টৌটোত তাৰপিছত কচু দি গৈছোঁ এফালৰ পৰা সৰু সৰুকৈ কাটি কাটি আৰু জুইখিনি লগাই ল'লোঁৱেই জুইখিনি লগাই লোৱাৰ পিছত ধুনীয়াকৈ টাফ হ'ব দিলোঁ অলপ গৰম হ'ব উতলিব দিলোঁ তাৰপিছত ধুনীয়াকৈ কচুখিনি ওপৰত দি দিয়া হৈছে আৰু কচুখিনি দি থওঁতে মই ইয়াৰ লগত দিয়া মেইন কি কি বস্তু দিছোঁ মানে ইয়াৰ লগত এইটো দেখাম আপোনালোকক সেইটো এইটো চৌদা খাৰ বুলি কয় এই চৌদাখাৰৰ আপোনালোকে যদি কচু বনাওঁতে যদি দিয়ে তেতিয়া চৌদাখাৰে এটা ভাল কাম কৰে কচুটো সোনকালে সিজাই দিয়ে আৰু সোনকালে সিজোৱাৰ লগতে কচুটো যিটো আমাৰ খৰি খৰিটো অকণমান বেছি নোপৰে আৰু অলপ ভাল হয় মানে কম ক কমকৈ কমকৈ ইউজ কৰিব ইউজ কৰি মানে আপোনাৰ দানাখিনি সোনকালে সিজি যায় খৰিটো আৰু ইয়াৰ পাছত লগতে মই ভুচিও দি দিয়া হৈছে ভুচিটো মই দিয়েই দিলোঁ আৰু দানাখিনি এতিয়া এনেকৈ উতলি আছে বাকী এইখিনি কচু ইয়াত আছে ইয়াত মোৰ প্ৰায় আছে কচু সিজাই আছোঁ এইখিনি কাঁি পিন্ধাই সিজা কচুখিনি কাঢ়ি অলপ টিংটোত ৰাখি ল'ম টিংটো ইয়াত আছে এইখিনি এফালে খৰি থৈ দিছোঁ আৰু ইয়াত টিঙত কাঢ়ি পিনে মই ধুনীয়াকৈ এই ঢাকনাখন মই ভাবিছিলোঁ দি দিম বুলি কিন্তু ঢাকনাখন দি দিলে মানে গাফটো বেছি পাই যায় আৰু ধুনীয়াকৈ ছাইডে ছাইডে পানীবিলাক পৰি যায় মানে গাপটো দিয়া নাই সেইকাৰণে এনেকৈ অকণমান উতলিব দিছে খৰিটো অলপ পাত লাগে মানে এঙেঠা এবোৰ হৈ আছে অলপ আগুৱাই আগুৱাই দিছোঁ ইয়াৰ লগতে যাতে খ বেছি খৰিটো দি দিলেও এতিয়া পানীৰ যিটো ভাপ উতলি আছে সেইটো মানে সোনকালে হেৰি হৈ যায় পানীটো পৰি পৰি যায় ইয়াক কাঁই কাঁহি থাকিব লগা হৈছে আৰু এনেধৰণে দানা আজি গৰমত একদম বিৰাট গৰম আৰু ডিউটিটো নগ'লোঁ কচু কাটি আনিলোঁ ভাবিলোঁ মিছে যে বনাব বুলি কচুখিনি কটাহে হ'ল কিন্তু তেওঁ বনা তাই বনাব নোৱাৰিলে কিবা এইটো পিঠা খোৱা বুলি কয় বোলে বিষ বিষত ডিঙিৰ বিষত এনেকৈ থাকিব পৰা নাই তাৰ কাৰণে ভাবিলোঁ আজি মই বন্ধ কৰি দিলোঁ আৰু নিজে অলপ লাগি দিলোঁ লাগি এনেধৰণে অলপ আজি ডিউটি ডিউটি আজি যোৱা নাই ডিউটি মানে যিটো জব কৰি আছোঁ জব জবৰ লগতে মানে এনেকৈ টাইমবিলাক অকণমান ঘৰুৱাকৈ সৰুকৈ যেনেকৈ ফাৰ্মখন আপোনালোকক সদায় দেখাই থাকোঁ কেতিয়াবা ভিডিঅ' মাজে মাজে আৰু এতিয়া মই আপোনালোকক দেখাম মোৰ ফাৰ্মখন বোলক চাব গৰমত এতিয়া এফালে ফাৰ্মখনৰ ওচৰত পালোহি ফাৰ্মখনৰ ওচৰৰ পাওঁতে প্ৰথম আৰম্ভ কৰোঁ মোৰ এই মতা গাহৰি মানে বৰটোৰ পৰা যিটো খাচী কৰা হোৱা নাই সেই খাচী কৰা হোৱা নাই এই গাহৰিটো মই মোৰ মতা গাহৰি ই ঘাই হিচাপে ৰাখিছোঁ ইয়াক আৰু মতা গাহৰি ৰখাৰ লক্ষণ কিছুমান থাকেই আপোনালোকে যদি চিনকিটা চাই ভাল ধৰণে প্ৰথম অৱস্থাত আপোনাৰ এটা মতা গাহৰি আপুনি এখন ফাৰ্মত এনে ৰাখিলে নহ'ব তাৰ বহুত লক্ষণ আপোনালোকে চাইহে ৰাখিব লাগিব যাতে পোৱালি প্ৰডাকশ্যনটো সেই মতা গাহৰিটোৱে ভাল ধৰণে কণ্ডি ভাল হ'ব লাগে প্ৰথম যিটো বিক্ৰ বুলি কয় এই দুটা সদায় সমান হ'ব লাগিব আৰু মেইনকৈ চাব লাগিব ইয়াকতো এতিয়া মই পোৱালিৰ পৰাহে ডাঙৰ কৰিছোঁ এতিয়া এই গা আগতেও কৈছোঁ আগৰ ভিডিঅ'বিলাকত এই গঠনটো চাব ভৰি এই গঠনটো চাব যাতে এনেকুৱা ছিঙলীয়া ছিঙলীয়া হ'ব নালাগে অলপ শকতমীয়া হ'ব লাগে আৰু এইটো যে এই বস্তুটো কেতিয়াও পৰি থাকিব হ'ব নালাগে এইটো পূৰা ফিলে ফিট হ'ব লাগে যাতে পোৱালি গোটকেইটাও ভাল হয় আৰু গাহৰি যিটো এতিয়ালৈকে মই জানিছোঁ আৰু মানে প্ৰায় ভিডিঅ'বিলাকতো আগতে চাইছিলোঁ চাই পিনে অকণমান শিকিলোঁ শিকি পিনে মই এতিয়া নেক্সট ঘৰৰ পোৱালি ঘৰতে ৰাখিছোঁ তাৰপৰা এইটো ঘাই হিচাপে ৰাখিছোঁ প্ৰথম যিটো আছিলে সেইটো কিনি অনা সেইটো বিক্ৰী কৰি দিলোঁ আৰু এইজনী হ'ল মতা গাহৰিটো আপোনালোকে চালে এইফালে আহিলে মোৰ এবাৰ লোকেলজনী লোকেল এই মাকক মই প্ৰায় দুবাৰকৈ দুবাৰ নে তিনিবাৰ পোৱালি উলিয়ালোঁ এজনী গাহৰি মই তিনিবাৰলৈকে পায় আৰু পোৱালি উলিয়াবলৈ ভিডিঅ'ত এবাৰ শুনিছিলোঁ মানে যিখিনি প্ৰশিক্ষণ মোৰ নাই নাই যদিও মই মই ইউটিউবৰ পৰাই মই যিটো ভিডিঅ' চাই পিনে আপোনালোকক মানে ফাৰ্মখন মই গাহৰি পুহিম বুলি মন এটা আছিলে যেতিয়া পোহাৰ আশাও আছিলে ভিডিঅ'বিলাক চাই এনেই সৰু সুৰাকৈ টপ টপিকবিলাক ল'লোঁ যাতে বেমাৰ আজাৰ গাহৰিবিলাকৰ কণ্ডিশ্যনবিলাক ভাল ভালে ভালে থাকক বুলি শিকি ল'লোঁ অলপ চাই চাই শিকিলোঁ এনেই প্ৰশিক্ষণৰ কিছুমান হেৰিও থাকে আপোনাৰ কোৰ্চ কৰিব পাৰে বোলে এইটো প্ৰথম জনা নাছিলোঁ পাছত মই গাহৰি পোহোঁতে ভিডিঅ' চাইহে মই এই কথাটো শিকিছোঁ এতিয়া প্ৰথম কথাটো মোৰ এইজনী নতুন এবাৰ প্ৰথম পোৱালি দিব আৰু তাই যাতে এবাৰ ভালে ভালকৈ পোৱালি দিয়ে আৰু দেচেনে পূৰা চেঙা হয় ওচৰলৈ মোকো যাব নিদিয়ে এই গাভিনী হোৱা এতিয়া দুমাহমান হৈছে চাগে দুমাহ হৈছে আৰু মই ঘাই থওঁতে মানে তেতিয়া এই মানে দেখা নহ'ল আৰু টাইমটো সেইকাৰণে মই মেনে যেতিয়া ক'ব নোৱাৰিম বিশেষকৈ কিন্তু তাই ধুনীয়া এটা গ্ৰোথত আছে ভালকৈ পোৱালি দিব লাগে আৰু এইগৰাকী এইগৰাকী হ'ল এইবাৰ তিনিবাৰকৈ পোৱালি দিব এই কণ্ডিশ্যনটো অলপ দেখিছেনে অলপ বেয়া বেয়া দেখিছেনে এই কাৰণটো হৈছে এই পোৱালিকেইটাই মই লাহেকৈ দেখাইছোঁ চাওক এই পোৱালিকেইটাই হৈছে এই কাৰণটো মানে পোৱালিকেইটাই প্ৰথম অৱস্থাত এৰি থলোঁ ভাবিছিলোঁ ডাঙৰ হ'ব ডাঙৰ হ'ল এতিয়া মাকৰ গাখীৰ নাখাব বুলি যিমানে এৰি থ'লোঁ মাকক গাখীৰ খাই খাই মানে শুকুৱাই দিলেগৈ চাওক এইটো বয়সতো এতিয়া যদি মই এইকেইটাক এৰি দিওঁ গাহৰিজনীক এতিয়াও মাকক গাখীৰ খাই সিহঁতি আদায় কৰি দিব আৰু লগতে মানে এইবাৰ এইজনী মাইকী এজনী মতা এই খাচী কৰি দিলোঁ আৰু এইয়া অলপ চেঙা বাওঁ দিছেনে মোৰ গাহৰিকেইটা বহুত চেঙা এয়া দেখিছে নাই শুব নিদিয়া মানে মানুহ ওচৰলৈ আহিলে ঘক ঘকাই দিয়ে আৰু এনেকৈ ফাৰ্মখন দেখাই গৈ আছোঁ আপোনালোকলৈ মোৰো অলপ সাৱধানে মোৰ ফাৰ্মখন মানে চলাই নিব লগা হৈছে যাতে ভিডিঅ'টো মই আপোনালোকক এতিয়া আজৰি সময়কণত ভাবিলোঁ এনেই আজৰি সময়কণত অকণমান টাইম অকণমান পালে ভিডিঅ' অকণমান আপোনালোকলৈ শ্বেয়াৰ কৰি দিওঁ মোৰ ফাৰ্মখনৰ এইজনী মোৰ হ'ল য়ক্সাইজনী এইও এবাৰ তিনিবাৰ পোৱালি দিব গা গধটো এবাৰ অলপ মানে ঠিকেই আছে তাই এটা বেমাৰেই লাগে এই গাহৰিজনী পোককৈ ধৰে মানে মই পাইছোঁ বহুতে ভিডিঅ'টো পাইছিলোঁ মানে এই বগা য়ক্সাই গাহৰিটো অলপ পোকে ধৰে পোক ধৰাৰ কাৰণে মানে অকণমান জেগাডোখৰ চাফ চিকুণ কৰি ৰাখিব লগা হয় লগতে তাই অলপ দৰৱ পাতি ছালৰ এইটো আছে বেজি চেজি মৰা হ'ল আৰু এবাৰ মাৰিব লাগিব চাওক দেখাই দিছোঁ এইটো যিটো ছাল এই অকণমান চেঙা নহয় মানে এই ছালটো অকণমান তাই অলপ হেৰি হৈ থাকে মানে বগা গাহৰি ছালটো অলপ বেয়া হৈ বেয়া হৈ যায় মই বেজী মাৰি ইনজেকশ্যন মাৰি থাকিব লগা হয় ভিটামিনৰ আৰু ছালৰ যিটো সেইটো মাৰিব লগা হৈ যায় তাই অলপ ভিটামিনটো কমি যায় কেতিয়াবা সেইকাৰণে লিপচাৰ লিপচাই এটা টনিক খুৱাই থৈছোঁ খুৱাইছোঁ ছাপ্লিমেণ্ট লিভাৰ আৰু পপুলাৰ সেইটো কিবা এটা মই বুজি পোৱা নাছিলোঁ সেইটো তাৰপিছত চাইহে ক'ব পাৰিম এতিয়া এই গাহৰিজনীও গাভিনী হৈছে ঘাইটো ধুনীয়াকৈ ল'লে এনে শ্বৰ্ট ভিডিঅ' এটা আপোনালোকক এদিন দেখাই দিছিলোঁ তেনেকৈ মানে ভিডিঅ'টো দিব লগা দি দিছোঁ আৰু কেনেকুৱা কি পায় নাজানো বেয়াকৈ হ'লে কমেণ্ট এটা কৰি দিব ভিডিঅ' ডিলিট কৰি দিব পাৰোঁ সেইটো ভিডিঅ' আৰু লগতে এইভাগে আৰু ফাৰ্মখন আছে এইভাগে ইয়াত আৰু সেইভাগে সেইটো গাহৰি মাইকী গাহৰিটো অলপ ৰেষ্ট লৈছে বাৰু ফাৰ্মখন এতিয়া ঠিকে থাকে আৰু এতিয়া বোলক দানা বনোৱা তালৈ যাওঁ অলপ পাকমান দানা বনাই আছোঁ গাই ফাইনেলি আহি গ'লোঁ য'ত দানা মোদাৰ দানা বনাই আছোঁ ইয়াত আহিলোঁ এনেধৰণে আছে আৰু এতিয়াতো ক দানা বনোৱা আপোনাৰ প্ৰায় চব দিয়া হৈ গ'ল আৰু এতিয়া মই গৰমত গাহৰি দানা কেনেকৈ বনাই আছোঁ চাব মোৰ কণ্ডিশ্যনটো চাব মই কিমান ঘামি জামি আছোঁ জাষ্ট আপোনালোকলৈ অকণমান শ্বট অকণমান দেখাই দিম গাইছ দেৰিছেনে প্ৰায় ঘাম ওলাই গৈছে গেঞ্জীও পিন্ধিব পৰা নাই গেঞ্জি পিন্ধিলোঁ পিন্ধি মানে প্ৰায় মানে তিতি থাকিলে গেঞ্জিটো আৰু এইফালে চাওক বেক চাইডে ঘৰ বেক চাইডে এনেধৰণে মানে অলপ আজৰি টাইমকণত ৰাতিপুৱা সময়ত কচু প্ৰায় দুদিনৰ মূৰমে কাটি থাকোঁ মাজে মাজে আৰু ভিডিঅ'বিলাক আপোনালোকক তেতিয়া প্ৰায় কেনেধৰণে দিলোঁ এতিয়াও সেইটো যদি একে ভিডিঅ' পাইছে হ'লেও অকণমান চেনেলটো আছে যেতিয়া ভিডিঅ'টো আপোনাৰ ঘৰুৱা ঘৰুৱাকৈ ব্লগটো অকণমান আৰম্ভ কৰি দিলোঁ এনেধৰণে আৰু চালে কি কি কয় কেনেকৈ ধৰণে আজি পাৰ কৰি আছোঁ নেক্সট ভিডিঅ' আপোনালোকলৈ আহি থাকিব আৰু কেনেকুৱা পায় জনাব আৰু লগতে মোৰ ইউটিউব চেনেলটো লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব কাষত থকা বেলাইকণটো দবাই দিব থেংক ইউ ছ' মাছ